Hi everyone, Nilu blogs alloy punarbar apunalkok, aniti recipe lois hagatam janaisu. Akharkesu apunalke hokole valese, muo valesu. Azi thunder butter, gotike blogson. Fulgovi aru coni bit recipe apunalkor karnak borisu. Silok, mechanical bonao. Tarbabe prathamate moi coni loisu, a coni ketao, boil coilosu, aru anpine fulgovi etaloisu. Ekinium of halko katid hui safakori. Boil হবলৈকে দিছো বেছি সময় বয়ল হ'ব নালাগে অকমান বয়ল কৰি পানীখিনি পেলাই দি মই আকৌ এবাৰ ধুই লম এতিয়া বয়ল কৰা হৈ গৈছে কেৰাহী এখন দিছো ইয়াত কেৰাহীখন গৰম হৈ গৈছে এতিয়া মাষ্টাৰ্ড অইল দিছো তেল মই আজি কালি অকমানে দিও বেছি কৈ নিদিও তেলখিনি গৰম হল এতিয়া ইয়াত মই আধা চামচ হালধি গুড়ি দিছো দি পেলাই মই এতিয়া কণীকেইটা দি দিম এখিনি অকমান মই ফ্রাই কৰি লম হ্যাঁ ফ্রাই কৰা হৈ গৈছে কণীকেইটা মই তুলি লৈছো বাউল এটাত আৰু এতিয়া মই আলু লৈছো ডাঙৰ দুটা আলু লৈছো হৰুকে কাটি এখিনিও মই অকমান ফ্রাই কৰি লৈছো এনেকৈ আলুখিনিও ফ্রাই করা হৈ গল এতিয়া মই ফুলকপিখিনিও ফ্রাই কৰি লম বেছি সময় ফ্রাই কৰিব নালাগে অলপ সময় ফ্রাই কৰিছো মই এয়া হিখিনিও হৈ গল এখিনিও মই বাউল এটাত কাঢ়ি লৈছো এতিয়া এখন কেৰাহীতে মই আকৌ তেল দি দিছো তেলখিনিও প্ৰথমতে গৰম কৰি লৈছো আৰু ইয়াত মই পিয়াজ দি দিছো পিয়াজ মিডিয়াম সাইজৰ লৈছো হৰুকে কাটি লৈছো আপোনালোকে ইচ্ছা কৰিলে বেছিকৈও ল'ব পাৰে এখিনিও অকমান মই ফ্রাই কৰি লৈছো এতিয়া ইয়াত মই পাঁচফোৰণ দিছো আধা চামচ এখিনিও দি পেলাই অকমান আকৌ ফ্রাই কৰি লৈছো আধা পেষ্ট দিছো মই এচামচ আৰু নহৰু পেষ্ট মই আধা চামচ দি দিছো এইখিনি দি পেলাই অকণমান ফ্ৰাই কৰি আকৌ মই ফ্ৰাই কৰি লোৱা আলুখিনি প্ৰথমতে দি দিছো দি পেলাই অকণমান লৰাই দিছো এতিয়া ইয়াত মই তিনিটা কেঁচা জলকীয়া লৈছো জলকীয়াটা মই দুফাল কৰি লৈছো আৰু ইয়াত মই বিলাহী পিউৰি বনাই লৈছো এইখিনি দি দিছো এটা বিলাহী লৈছো বেছি নহয় এখিনি অকণমান বইল হোৱাৰ পিছত মই ইয়াত আধা চামচ হালধি গুড়ি দিছো আৰু কাশ্মীৰী জলকীয়া গুড়ি মই আধা চামচ দি দিছো আপোনালোকে যদি জ্বলাটো বেছিকৈ খাব বিচাৰে জ্বলা বেছিকৈ দি দিব মই কাশ্মীৰী জলকীয়া কালাৰটো হোৱাৰ কাৰণে দিছো এইখিনিও হৈ গ'ল এতিয়া মই ফ্ৰাই কৰি লোৱা ফুলকবিকেইটাও দি দিছো ইয়াত দি পেলাই অকণমান ভালকৈ লৰাই দিম আৰু সোৱাদ অনুযায়ী নিমখ দি দিছো নিমখৰ পৰিমাণটো আপোনালোকে নিজে চাই ল'ব যিগতিকে আগতে নিমখ দিছিলোঁ বইল কৰি লোৱাতে সেইকাৰণে নিমখৰ পৰিমাণটো চাই ল'ব এইখিনি দি পেলাই ভালকৈ এনেকৈ লৰাই দিছোঁ দেখিছেনে কালাৰটো কিমান ধুনীয়া হৈছে এতিয়া ইয়াত মই পানী দি দিছোঁ পানী মই অকণমান কুহুমীয়া গৰম কৰি লৈছোঁ সেইখিনিকে দি দিছোঁ যিগতিকে আগতেও অকণমান বইল কৰি লৈছোঁ সেইকাৰণে সোনকালে হোৱাৰ কাৰণে মই দি দিছোঁ এতিয়া মই ইয়াত এমুঠি ধনিয়া পাত সৰুকৈ এনেকৈ কাটি লৈছোঁ আৰু কণীকেইটাও মই দি দিছোঁ দি পেলাই এতিয়া মই ভালকৈ অকণমান লৰাই দিম এয়া হৈ গৈছে এতিয়া বাউল এটাত মই গোটেইখিনি লৈ লৈছোঁ যদি মই ৰেচিপিটো চাই আপোনালোকৰ ভাল লাগে তেতিয়া লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব গতিকে আজিলৈ আহিছোঁ মোৰ ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনালোকক অশেষ ধন্যবাদ জনাইছোঁ